নমস্কার, গুড নিউজ। জি হকলে ভাবিছিল যে আমার কি হব, পান আর আধার কার্ড লিংক করার লাস্ট ডেট এটা এক্সটেন্ড করা হয়েছে, অর্থাৎ বৃদ্ধি করা হয়েছে। এতিয়া পান আর আধার কার্ড আপনি যদি লিংক করা নাই, এতিয়ালৈকে যদি লিংক করা নাই, তেনেহলে আপনি পুনর্বার সময় পাইছে নমাহ। অর্থাৎ আগতে ডেটটো আছিল 30 জুন 2020, আর এতিয়া সেই 30 জুন 2020 পৰা এতিয়া মানে এক্সটেন্ড কৰি, অর্থাৎ বৃদ্ধি কৰি এতিয়া কৰিছে 31 মাৰ্চ 2021। তো নিশ্চয় আপোনালোকে এই কথাটো শুনিব পাৰিছে আৰু চৰকাৰৰ ফালৰ পৰা ঘোষণা কৰিছে। আহক আমি সেই নটিফিকেশ্যনটো চাই লওঁ। আৰু জনাৰ আগতে এটা ৰিকুৱেষ্ট, যদি ভিডিঅ'টো ভাল পায় লাইক কৰিব, আৰু যদি চেনেলটো নতুন আছে চেনেলটো ছাবস্ক্রাইব কৰিব প্লিজ। এতিয়া মই আপোনালোকক দেখুৱাইছোঁ নটিফিকেশ্যনখন, যিটো নটিফিকেশ্যন লিখা আছে, পান কাৰ্ড আধাৰ কাৰ্ড লিংকিং ডেডলাইন এক্সটেণ্ডেড টিল মাৰ্চ 31, ইয়াত উল্লেখ কৰিছে 2021। আৰু ইয়াত উল্লেখ কৰা আছে দ্য পান কাৰ্ড আধাৰ লিংকিং লাষ্ট ডেট হেজ বিন এক্সটেণ্ডেড টিল মাৰ্চ 31, 2021। দ্য প্ৰিভিয়াছ ডেডলাইন ফৰ লিংকিং পান এণ্ড আধাৰ ৱাজ জুন 30, 2020, মানে 2020লৈকে ইয়াৰ লাষ্ট ডেট আছিল, কিন্তু এতিয়া 2021ৰ 31 মাৰ্চলৈকে ইয়াৰ ডেডলাইনটো বঢ়াই দিছে চৰকাৰৰ ফালৰ পৰা। আৰু ইয়াত উল্লেখ কৰিছে দ্য লাষ্ট ডেট ফৰ পান আধাৰ লিংকিং হেজ বিন এক্সটেণ্ডেড বাই দ্য গভৰ্ণমেণ্টৰ ফালৰ পৰাহে এইটো বৃদ্ধি কৰা হৈছে। মানে বহুত প্ৰব্লেম হৈ আছে, কিছুমানে কৰিব পৰা নাই, কিছুমানে নাজানে, সেইটো কাৰণে। তো উল্লেখ কৰিছে য়েছ পাৰ দ্য নটিফিকেশ্যন দ্য পান কাৰ্ড আধাৰ কাৰ্ড লিংকিং লাষ্ট ডেট হেজ বিন এক্সটেণ্ডেড 31st 2021। দ্য এইখিনি উল্লেখ কৰা আছে, আৰু লগতে এইখিনি ডেডলাইন দিছে যে পান আধাৰ লিংকিং ডেডলাইন কামছ এ গুড নিউজ ফৰ থোজ পান কাৰ্ড হোল্ডাৰ্ছ হু হেভ নট এট ৰিপৰ্টেডলি লিংক দিয়াৰ পান উইথ আধাৰ। তো নাও কি কৈছে, দে নাও গেট এ ফিউ মোৰ মান্থ টু কমপ্লিট দ্য প্ৰচেছ উইচ টেক্স জাষ্ট এ ফিউ মিনিটছ। মানে কৈছে যে আপোনালোকৰ কিছুমানে যিসকলে কৰা নাই, সেইসকলে কিছুমান মানে কেইমাহমান পাইছে, নমাহ পাইছে, তো তেওঁলোকে এই যিটো পান আৰু আধাৰ লিংক কৰা কমপ্লিট কৰিব লাগে এই প্ৰচেছটো, সেইটোৱে কথাটো জনাইছে। যিমান পাৰে শ্বেয়াৰ কৰিব যাতে সকলোৱে এই কথাটো জানিব পাৰে।